নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম নতুন বছৰৰ প্ৰথম দিনটিত ভুলতো এই বস্তু ক্ৰয় নকৰিব। ইয়াৰ দ্বাৰা নতুন বছৰটিত আপোনাৰ ওপৰত অশুভ প্ৰভাৱ পৰিব পাৰে। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰিম। আমি সকলোৱে বিচাৰোঁ যে পুৰণা বৰ্ষত আমাৰ যিবোৰ সমস্যা আছিল সেইবোৰ দূৰ হওক আৰু নতুন বছৰে আমালৈ সুখ শান্তি আৰু সমৃদ্ধিৰ বতৰা কঢ়িয়াই আনক। আৰু নতুন বছৰটিক স্বাগতম জনোৱাৰ বাবেই আমি নতুন বছৰটিৰ প্ৰথম দিনাই ঘূৰিবলৈ যাওঁ আৰু বজাৰ বা মল আদিতো আমি সোমাবলগীয়া হয় আৰু আমি তাৰ পৰা কোনো নহয় কোনো বস্তু ক্ৰয় কৰি লৈ আহোঁ। কিন্তু ভুলতো এই নতুন বছৰৰ প্ৰথম দিনটিত এনে কিছুমান বস্তু আছে যাক ক্ৰয় কৰা একদমেই উচিত নহয়, অৰ্থাৎ ইয়াক অশুভ হিচাপে মনা হয়। ইয়াৰ দ্বাৰা লক্ষ্মী দেৱী অসন্তুষ্ট হয় আৰু এই বস্তুসমূহে নতুন বছৰত আমাৰ জীৱনৰ ওপৰত ক্ষতিকৰ প্ৰভাৱ পেলাব পাৰে। গতিকে জানো আহক নতুন বছৰৰ প্ৰথম দিনটিত কি কি বস্তু ক্ৰয় কৰা একদমেই উচিত নহয়। ইয়াৰ ভিতৰতে এক নম্বৰতে হ'ল, এই নতুন বছৰৰ প্ৰথম দিনটিৰ ভুলতো লোহাৰজাতীয় কোনো সামগ্ৰী আদি ক্ৰয় নকৰিব। ইয়াক এই দিনটিত ক্ৰয় কৰাটোক অশুভ হিচাপে মনা হয়। যদিহে ক্ৰয় কৰিব লগা থাকে তেন্তে আগদিনাই ক্ৰয় কৰি ৰাখিব। বিশেষকৈ সিংহ ৰাশি লোকে এই বিষয়ে অধিক সাৱধান থাকিব। দুই নম্বৰতে হৈছে খালী বাচন বৰ্তন। এই দিনটিত আপুনি নতুন বাচন বৰ্তন ক্ৰয় কৰিব পাৰে, কিন্তু মনত ৰাখিব সেই সামগ্ৰী যাতে লোহাৰ বা ষ্টীলৰ নহয়। কিন্তু এই বাচন বৰ্তন কেতিয়াও খালী কৰি নানিব। পাৰিলে অলপ পানী নাইবা কোনো শাক পাচলি আদি ক্ৰয় কৰোঁতে সেইবোৰ ভৰাই লৈ আনিব বা ঘৰলৈ খাবলৈ ক্ৰয় কৰা যিকোনো বস্তু সেই বাচনত ভৰাই আনিব। ইয়াক অতিকৈ শুভ মনা হয়। তিনি নম্বৰতে এই দিনটিত ভুলতো কলা ৰঙৰ বস্ত্ৰ ক্ৰয় নকৰিব। হিন্দু ধৰ্মত কলা ৰঙক দুৰ্ভাগ্যৰ প্ৰতীক হিচাপে মনা হয়, কাৰণ ই নিগেটিভিটিৰ প্ৰভাৱ পেলায়। লগতে বগা ৰঙো পাৰিলে এই দিনটিত ক্ৰয় নকৰিব। পাৰিলে ৰঙা আৰু হালধীয়া ৰঙৰ বস্ত্ৰ ক্ৰয় কৰাটো অত্যন্ত মংগল। চাৰি নম্বৰতে এই দিনটিত যদি গাড়ী আদি ক্ৰয় কৰিব বিচাৰে তেন্তে তাৰ বাবে আগদিনাই টকা পইচা দি ৰাখিব, কাৰণ এই দিনটিত অধিক টকা পইচা খৰচ কৰাটো মা লক্ষ্মীয়ে পচন্দ নকৰে। পাঁচ নম্বৰতে এই নতুন বছৰৰ প্ৰথম দিনটিত ভুলতো ধাৰজাতীয় যিকোনো সামগ্ৰী ক্ৰয় নকৰিব। নতুন বছৰৰ আৰম্ভণিতে এই বস্তু ক্ৰয় কৰাটোক অশুভ হিচাপে মনা হয়। গতিকে সকলোৰে শেষত আপোনালোকলৈ নতুন বছৰৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আশা কৰোঁ নতুন বছৰে যাতে আপোনালোকলৈ সুখ শান্তি আৰু সমৃদ্ধিৰ বতৰা কঢ়িয়াই আনক।